আগন্তুক গণৰাজ্য দিৱসৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। কটকটীয়া নিৰাপত্তাৰ মাজত ব্যাপক সনুশীলন কৰা হৈছে। আনফালে উগ্ৰপন্থীৰ বহুকেইটা সংগঠনে যেনে আলফা, NDAPS আৰু জেহাদীৰ দৰে সংগঠনৰ তীব্ৰ ভাবুকিৰ মাজতেও প্ৰশাসন আৰু ৰাইজে গণৰাজ্য দিৱস পালন কৰিব। চৰকাৰীভাৱে হ'ব লগা গণৰাজ্য দিৱসৰ বাবে গুৱাহাটীত অৱস্থিত পশু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত কুচকাৱাজ তথা অনুশীলন চলাইছে আৰক্ষী জোৱানসকলে। সেয়েহে অহা 26 জানুৱাৰী যাতে ভালে ভালে পাৰ হয় তাৰ বাবে প্ৰশাসনে অষ্টম হৈ উঠিছে। বিশেষকৈ গুৱাহাটীত কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা গঢ়ি তোলা হৈছে। এই বিষয়ে APS বিষয়া শ্ৰী হেমন্ত কুমাৰ দাসে কয়। আমাৰ ইহা পাৰ্মানেণ্ট গাৰ্ড পাৰ্টি হাই or in addition to that we have deployed one platoon of armed force of police battalion assam police battalion we have deployed bomb disposal squad of army and CRPF or jitna ye field ka jitna surrounding area hai uska upar surveillance rakh raha hai hum log aur CCTV surveillance bhi hai yahan aur uska baad bhi hamara jitna ya high rise building hai jitna सराउंडिंग एरिया में हिल है सब में हमारा रेड सर्च चल रहा है और तीन अन वेरिफिकेशन भी हम लोग कर रहा हूँ वहाँ आगंतुक गणराज्य दिवस समय जाते उग्रपन्थी कूटाघातमूलक कार्यकलाप नारे तार बारे सको जिला आरक्षी प्रशासन कटकटिया निरापत्ता आयोजन कर সম্পর্কে আরক্ষীর সঞ্চালক প্রধান শ্রী ভোগেন শর্মা দেবে কয়। এজ রিগার্ড সিকিউরিটি অ্যারেঞ্জমেন্ট উই হ্যাভ অ্যালার্টেড অল দ্য ডিস্ট্রিক্টস বিকজ দেয়ার আর ইনপুটস দ্যাট সাম অফ দ্য মিলিটেন্ট আউটফিটস দে আর ট্রাইং টু কজ ভায়োলেন্স অন দ্য ইভ অফ দ্য রিপাবলিক ডে সো ইন ভিউ অফ দ্যাট উই হ্যাভ অ্যালার্টেড সাম অফ দ্য স্পেশাল ডিস্ট্রিক্টস অফ আপার আসাম এজ ওয়েল এজ গুয়াহাটি সিটি উই আর টেকিং প্রিভেন্টিভ এজ ওয়েল এজ প্রিকশনারি মেজার্স আলফা ইজ ট্রাইং ইটস বেস্ট টু কজ সাম ভায়োলেন্স Before, yeah, Republic Day. Video journalist Sushant Das, Sentinel News, Guwahati.